নিৰ্বাচন তাৰমানে তেখেতৰ আটাইতকৈ ডাঙৰ শত্ৰুৰূপে কালি ঘোষণা কৰি আছে অখিল গগৈকে, হয়নে নহয়? অখিল গগৈ খৰুৱাবৰ কাৰণে তেখেতে আটাইতকৈ বেছিকৈ লাগি আছে। তেওঁ উজনি চুজনি কথা কৈ থকাতকৈ ডাইৰেক্টলি শিৱসাগৰ সমষ্টিটোৰ কথা কৈ দিয়ক না, তেওঁ শিৱসাগৰতে খেলক, মোকে পৰাজিত কৰি দিয়ক, তেওঁ তেতিয়াহ'লে লেঠা মৰি গ'ল, তেওঁ বিধানসভাত তেওঁৰ বিৰুদ্ধে যুঁজি থকা মানুহো নাইকিয়া হ'ব, তেওঁৰ লগত লাগি থকা মানুহো নাইকিয়া হ'ব। গতিকে তেওঁ শিৱসাগৰতে খেলক আৰু মোৰ লগতে প্ৰতিদ্বন্দ্বিতা কৰক, ইমানকৈ তেওঁ আৰু এইবিলাক কথা কৈ থকাৰ কোনো প্ৰয়োজন নাই। তাৰপিছত দ্বিতীয় কথাটো হ'ল লাচিত বৰফুকনক প্ৰতিষ্ঠা কোনে কৰিলে? লাচিত বৰফুকনক আমাৰ অসমীয়া বীৰৰ পৰা হিন্দু বীৰ কৰিবৰ কাৰণেহে সাম্প্ৰদায়িক ৰাজনীতি কৰি থকাহে আমি তেওঁলোকক দেখিছোঁ। লাচিত বৰফুকনক অসমীয়াৰ বুকুৰ পৰা উলিয়াই নিবৰ কাৰণেহে বিজেপি আৰু হিমন্ত বিশ্ব শৰ্মাই চেষ্টা কৰিছে। দিল্লীৰ ওচৰত লাচিত বৰফুকনক বিক্ৰী কৰি দিবৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাই আমি ইমান দিন কাম কৰি থকা দেখিছোঁ। অসমীয়া বীৰৰ পৰা, আহোম বীৰৰ পৰা হিন্দু বীৰলৈ পৰ্যবক্ষিত কৰা বুলি কয়, তললৈ নমাবৰ কাৰণে চেষ্টা কৰাকে আমি দেখি আছোঁ লাচিত বৰফুকনক। লাচিত বৰফুকনক ওপৰলৈ উঠাবৰ কাৰণে কিবা কাম কৰাটো আমি হিমন্ত বিশ্ব শৰ্মাক দেখা নাই। এক নম্বৰ, আচলতে হিমন্ত বিশ্ব শৰ্মা আহোম বিদ্বেষী, আপোনালোকে সকলোৱে জানে। বিজেপিয়ে আহোমক বেয়া পায়, আহোমৰ বিধানসভা সমষ্টি গোটেইবিলাক কমাই পেলালে। আগতে 15-16টা আছিলে, এতিয়া 4-5টা কৰি দিলে, আহোমে জিকিব নোৱাৰা কৰি দিলে। দ্বিতীয়তে আহোমক যদি ইমান ভাল পায় হিমন্ত বিশ্ব শৰ্মাই, 6 জনগোষ্ঠীৰ জনজাতিকৰণ, আহোমসকলক জনজাতিকৰণ কিয় কৰি নিদিয়ে? আহোমসকলৰ আটাইতকৈ ডাঙৰ দাবীটো হ'ল জনজাতিকৰণ। যদি সঁচাকে হিমন্ত বিশ্ব শৰ্মাই আহোমসকলক ভালেই পায়, লাচিত বৰফুকনক ভাল পায়, লাচিত বৰফুকনৰ বংশধৰসকলৰ প্ৰতি দায়বদ্ধতা নেদেখুৱাই কিয়? 6 জনগোষ্ঠীৰ জনজাতিকৰণ কৰি দিয়কচোন, চেলেঞ্জ কৰিছোঁ। তেওঁ যদি বৰ্ণবাদী নহয়, 6 জনজাতিৰ জনজাতিকৰণ কৰি দিয়কচোন। তেওঁতো কালি শৰ্মা, মই শৰ্মা হৈ লাচিত বৰফুকনৰ কথা কৈছে, মই শৰ্মা হৈ 6 জনগোষ্ঠীক জনজাতিকৰণ কৰি দিয়ক, মই চাওঁ, চেলেঞ্জ কৰিছোঁ যে বৰ্ণবাদী বিজেপিয়ে 6 জনগোষ্ঠীক জনজাতি কৰিব কৰক, মই চেলেঞ্জ কৰিছোঁ। মই প্ৰত্যাহ্বান জনাইছোঁ যে শৰ্মা হৈ তেওঁ 6 জাতিৰ জনজাতিকৰণ কৰি দিয়ক। যদি এইটো কৰিব পাৰে তেতিয়াহ'লে তেওঁ শৰ্মা নহয়, তেতিয়াহ'লে তেওঁ বৰ্ণবাদী নহয়। নহ'লে এনেকুৱা কথা কৈ আমাৰ আগত এনেই চেণ্টি ফালি লাভ নাই। আহোমে তেওঁক এই ভুৱা কথা কৈ ইলেকশ্যনত ভোট দিব বুলি নাভাবিব, ইমান সহজ নহয়। আহোম হ'ল 600 বছৰ ৰাজত্ব কৰা এটা জাতি। আহোম জাতিক বেলেগক কাবাক টুপি পিন্ধাব পাৰে, টুপি পিন্ধাই থাকক, কিন্তু আহোমক টুপি পিন্ধোৱাটো সম্ভৱ নহয়। অসমত আজিৰ দিনটোত বিদ্ৰোহৰ পতাকা উৰাইছে আহোম জনগোষ্ঠীৰ মানুহ। শিৱসাগৰ তেওঁ কিয় নোৱাৰিব? তেওঁতো মোক কৈছে যে তোমাক হৰুৱাবৰ কাৰণে মই 30-40 যিমান কোটি টকা খৰচ কৰিব লাগে মই ঘৰে ঘৰে পইচা দিম বুলি কৈছিলোঁ, ঘৰে ঘৰে পইচা বিলাই তোমাক হৰুৱাম বুলি কৈছিলোঁ, মোক নিজেই মুখৰ আগত। তেওঁ জিকিব পাৰিব, আহক শিৱসাগৰ সমষ্টিত খেলোঁ। তেওঁৰো গোটেই ৰাস্তাৰ কণ্ট্ৰক্টটো নাইকিয়া হৈ যাব, ৰাস্তাত যিটো কাঁইট আছে নহয়। এতিয়া বিধানসভাততো তেওঁ মানে 2 ঘণ্টা ভাষণৰ 1.5 ঘণ্টা মুখেই গালি পাৰে, হয়নে নহয়? আপোনালোকেতো নিজে দেখিছে, 2 ঘণ্টা ভাষণৰ 1.5 ঘণ্টা গালি পাৰিব লগীয়া মানুহটো, আটাইতকৈ দেখিবলৈ মন নোযোৱা মানুহটো, দেখিলে খজুৱতি উঠা মানুহটো, খৰৰ দৰে খজুৱা মানুহটো, যিটো অখিল গগৈ। গতিকে তেওঁ হৰুৱালে, শিৱসাগৰত ইলেকশ্যন খেলি তেওঁ হৰুৱাই দিলে হ'ল আৰু কি কাজ আছে?